ফ্ৰেঞ্চ শাৰদী দুহেজাৰ চৌবিছৰ যি আয়োজন কৰিছিল প্ৰতিদিন টাইমে আৰু সেই প্ৰতিদিন টাইমৰ যি বিশেষ চাৰিটাকৈ শাখাত প্ৰদান কৰা হৈছিলে বঁটা আৰু তাৰে ভিতৰত কাহিলীপাৰাৰ উত্তৰায়ণ যি ছচাইটি পূজা সেই ছচাইটি পূজাই এক বিশেষ পুৰস্কাৰ তেওঁলোকে তেওঁলোকক প্ৰদান কৰা হৈছে যে বেষ্ট চচাইটি পূজাৰ যিটো শাখাৰ তেওঁলোকে পুৰস্কাৰ সেই পুৰস্কাৰ তেওঁলোকে দখল কৰিবলৈ সক্ষম হৈছে বিশেষকৈ তিনিগৰাকীকৈ বিশেষ ইয়াতে যি আমাৰ বিচাৰক আছিল সেই বিচাৰকে আহি যিভাগ পূজা তেওঁলোকে সেই পূজা পৰিদৰ্শন কৰিছিল বা পৰ্যালোচনা কৰিছিল যে কি ধৰণে তেওঁলোকে পূজা আয়োজন কৰিছে পূজাৰ কি ধৰণে তেওঁলোকে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ আৰম্ভ কৰি প্ৰতিটো দুখ দিশ কিদৰে তেওঁলোকে চাই সেই প্ৰতিটো দিশৰ ও তেওঁলোকে পৰ্যালোচনা কৰি বিশেষভাৱে তেওঁলোকক এইবাৰ নিৰ্বাচিত কৰিছে যিহেতু যিহেতু ট্ৰেঞ্জে আৰম্ভ ট্ৰেঞ্জ প্ৰতিদিন টাইমৰ যি শাৰদী ৰাণী দুহেজাৰ চৌবিছ যি অনুষ্ঠান সেই অনুষ্ঠানত তেওঁলোকে বঁটা অৰ্জন কৰিবলৈ সক্ষম হৈছে আৰু দেখিব পোৱা গৈছে যে এই ধৰণে যি বঁটা সেই বঁটা ইতিমধ্যে প্ৰদান কৰিব প্ৰতিদিন টাইমৰ তৰফৰ পৰা আৰু এই ধৰণে তেওঁলোকে উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে ইয়াতে প্ৰতিদিন টাইমৰ প্ৰগ্ৰাম সেই বাহাৰুল ইছলাম আছে আৰু সেই বাহাৰুল ইছলামে এইধৰণে প্ৰতিদিন টাইমৰ তৰফৰ পৰা যি বঁটা সেই বঁটা প্ৰদান কৰিব নগদ ত্ৰিছ হাজাৰ টকা আৰু এখন যি মানপত্ৰ সেই মানপত্ৰ প্ৰদান কৰা হ'ব আৰু এইধৰণে প্ৰতিদিন টাইমৰ যি দল সেই প্ৰতিদিন টাইমৰ দল আহি উপস্থিত হৈছোঁ আৰু এইধৰণে তেওঁলোকৰ যি পুৰস্কাৰ সেই পুৰস্কাৰ প্ৰদান কৰিব মন্তব্য ল'ব চেষ্টা কৰিম যে কেনেধৰণৰ তেওঁলোকৰ আচলতে কি ক'ব খুব সুন্দৰ এটা অনুষ্ঠানৰ আয়োজন কৰিছিলোঁ আৰু তাৰপাছতে আপোনালোকে বিশেষভাৱে আপোনালোকক নিৰ্বাচিত কৰা হ'ল ছচাইটি পূজা দুহেজাৰ চৌবিছৰ যি যি আচলতে কিতাপ সেই কিতাপ আপোনালোকে অৰ্জন কৰিবলৈ সক্ষম হ'ল কি ধৰণৰ প্ৰতিক্ৰিয়া কি হ'ব জয় জয়তেই মই অসমবাসীক শুভ বিজয় জনাইছোঁ আমি অতিকে আনন্দিত যে সাধীন আৰু প্ৰতিদিন গোষ্ঠীয়ে যিখন প্ৰতিযোগিতা আয়োজন কৰিছিলে সেই প্ৰতিযোগিতাত আমি প্ৰথম স্থান পাবলৈ সক্ষম হৈছোঁ উত্তৰাণভিলাৰ উত্তৰায়ণভিলাই এই সুযোগতে উত্তৰাণ ভিলাৰ প্ৰতিজন আৱাসিক লগতে প্ৰতিদিন গোষ্ঠীক আমি গভীৰ আন্তৰিকতাৰে অভিনন্দন জনাইছোঁ আৰু প্ৰতিদিন গোষ্ঠীক আমি আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি আচলতে তৃতীয় বছৰৰ বাবে এই দুৰ্গা পূজা ভাগ ইয়াত অনুষ্ঠিত কৰিছোঁ আমি আমাৰ এই উত্তৰায়ণভিলাৰ কেম্পাছটোত প্ৰায় চাৰিশ সত্তৰ ঘৰ মানুহ আছে আমি খুব আনন্দৰে এটা বিভিন্ন ভাষা ভাষী লোকে ইয়াত বাস কৰে কিন্তু যেতিয়া এটা অনু আমি অনুষ্ঠান পাতোঁ চব আমি একেলগ হওঁ আৰু একাত্ম হৈ এই অনুষ্ঠানবিলাক পাতোঁ আৰু খুব সফলতাৰে আমি সমাদৰ কৰোঁ গতিকে আমি অতি আনন্দিত ইয়াতে বিচাৰক আহিছিল আৰু তেওঁলোকে চাইছিল যে কি ধৰণৰ আপোনালোকে চালি জাৰি চাইছিল বা এখন পূজা পাতিবলৈ হ'লে যিহেতু যথেষ্ট ইয়াতে চ'চাইটি পূজা হয় গুৱাহাটীত তাৰ মাজতে আপোনালোকে এখন বিশেষভাৱে আপোনালোকক যিহেতু পুৰস্কাৰ প্ৰদান কৰা হৈছে বিশেষ আচলতে কি কি ধৰণে আপোনালোকে গুৰুত্ব দিছিল আমি আমি আচলতে আধ্যাত্মিক দিশটো খুব চাইছিলো আধ্যাত্মিক দিশটোত চাইছিলোঁ দ্বিতীয় কথাটো আমি এই পূজাভাগৰ লগত সংগতি ৰাখি আমি বিশেষকৈ শিশুসকলৰ কাৰণে বিভিন্ন প্ৰতিযোগিতা ইয়াত অনুষ্ঠিত হৈছিলে তাৰোপৰি অকল শিশুসকলৰ লগতে আমাৰ ইয়াত যিখিনি বয়োজ্যেষ্ঠ মানুহ আছে তেখেতসকলৰ কাৰণেও ইয়াত প্ৰতিযোগিতা পৰ্যায়ক্ৰমে আৰু পৰৱৰ্তী সময়তো হ'ব আমাৰ আজি এই দুৰ্গা পূজাৰ যিটো আমাৰ কাৰ্যসূচী আচলতে শেষ হোৱা নাই আমি দীপাৱলী পৰ্যন্ত আমাৰ এই কাৰ্যসূচীটো আছে এইবাৰ আমি একেলগে একেখন কমিটিৰ কমিটিৰ আন তলতেই আমি দীপাৱলীলৈকে আমি অনুষ্ঠান পাতিছোঁ দীপাৱলীত আমাৰ এটা সাংস্কৃতিক সন্ধিয়া আছে তাত উত্তৰায়ণভিলাৰ সমূহ আৱাসী একত্ৰিত হৈ সেই অনুষ্ঠানটো উদযাপন কৰিব আৰু ইয়াত আমাৰ উত্তৰায়ণভিলাৰে বিভিন্ন ধৰণৰ ব্যক্তিয়ে ইয়াত বিভিন্ন ধৰণৰ অনুষ্ঠান সমাপন কৰিব বিশেষকৈ ট্ৰেন্স শাৰদী দুহেজাৰ চৌবিছৰ যি চাৰ্টিফিকেট বা যি আচলতে স্মাৰক তেওঁলোকক যিখন প্ৰদান কৰিব আৰু ইতিমধ্যে প্ৰতিদিন টাইমৰ বাহাৰি বাহাৰুল ইছলাম প্ৰগ্ৰামহে তেওঁ আহি উপস্থিত হৈছে আৰু তেওঁলোকক যিখন মানপত্ৰ সেই মানপত্ৰ প্ৰদান কৰিব আৰু নগদ যি ত্ৰিছ হাজাৰ টকাৰ যি পুৰস্কাৰ সেই পুৰস্কাৰ প্ৰদান কৰিব এইধৰণে দেখিব পোৱা গৈছে যে ট্ৰেন্স প্ৰতিদিন টাইমৰ যি ধৰণৰ তেওঁলোকৰ যি অনুষ্ঠান আয়োজন কৰা হৈছিল সেই অনুষ্ঠানৰ পিছতেই ট্ৰেন্স শাৰদী শ্ৰেষ্ঠ চৌবিশৰ যি চচাইটি সাৰ্বজনীন দুৰ্গা পূজাৰ যি পুৰস্কাৰ সেই পুৰস্কাৰ তেওঁলোকে লাভ কৰিছে উত্তৰাণ ভিলাক প্ৰদান কৰা হৈছে এই মানপত্ৰ আৰু মানপত্ৰৰ লগতে ত্ৰিছ হাজাৰ টকা প্ৰতিদিন টাইমৰ তৰফৰ পৰা ইয়াতে প্ৰদান কৰা হ'ব আৰু এই ধৰণে দেখুৱাব পোৱা গৈছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আচলতে ধন্যবাদ জ্ঞাপন কৰিছো আপুনি কাহিলি ফাৰ পৰা